আমি নিজৰ নিজৰ দাঙি ধৰোঁ, জনসাধাৰণ থাকক, নিরপেক্ষ নিরপেক্ষ ফৰামত, কোনো ৰাজনৈতিক দলৰ ফৰামত নহয়, মোৰ কংগ্ৰেছ দলৰ ফৰামত নহয়, মই কেনেধৰণে কাম কৰিছোঁ, মোৰ ট্ৰেক ৰেকৰ্ড কি, এইবিলাক মই কওঁ। ঠিক তেনেকৈ বিজেপি দলৰ জনেও কওক তেওঁৰ ট্ৰেক ৰেকৰ্ড কি, তেওঁ কি কৰিব বিচাৰিছে, তেওঁৰ কাৰ্যসূচী কি, এইবিলাক কওক। AIDF-ৰ জনেও কওক, আমি কৰিম। কিন্তু এইটো কৰিবৰ কাৰণে মই এই মোৰ যিবিলাক প্ৰাৰ্থী আছে, মোৰ প্ৰতিদ্বন্দ্বী, তেওঁলোককো মই প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকো আহক, মই কেনেধৰণে কাম কৰিছোঁ, মোৰ ট্ৰেক ৰেকৰ্ড কি, এইবিলাক মই কওঁ। ঠিক তেনেকৈ বিজেপি দলৰ জনেও কওক তেওঁৰ ট্ৰেক ৰেকৰ্ড কি, তেওঁ কি কৰিব বিচাৰিছে, তেওঁৰ কাৰ্যসূচী কি, এইবিলাক কওক। AIDF-ৰ জনেও কওক, আমি কৰিম। কিন্তু এইটো কৰিবৰ কাৰণে মই এই মোৰ যিবিলাক প্ৰাৰ্থী আছে, মোৰ প্ৰতিদ্বন্দ্বী, তেওঁলোককো মই প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকো আহক। লোকসভাৰ প্ৰাৰ্থীজন প্ৰত্যেক ৰাজনৈতিক দলে দিছে প্ৰাৰ্থী, আৰু এইটো স্বাভাৱিক কথা। জনসাধাৰণে ভোট দি ৰায়দান কৰিব, কোন যাব জনাদেশ লৈ পেলাই দিল্লীৰ পাৰ্লিয়ামেণ্টলৈ। কিন্তু গণতন্ত্ৰ এইটো এটা নিয়ম আছে চাৰিওফালে, যে যিকেইগৰাকী প্ৰাৰ্থী হয় তেওঁলোকৰ মাজত এটা সৌহাৰ্দ্যমূলক পৰিৱেশৰ মাজত, সেইটোত আপোনালোকে আগভাগ ল'ব পাৰে, এটা ডিবেট হওক, প্ৰত্যেকজন সংসদৰ কাৰণে যিবিলাক প্ৰাৰ্থী আছে, বিজেপি দলৰ প্ৰাৰ্থী, AIDF-ৰ প্ৰাৰ্থী, কংগ্ৰেছ দলৰ প্ৰাৰ্থী, এটা ডিবেট হওক। ডিবেটত প্ৰত্যেকজন প্ৰাৰ্থীয়ে নিজৰ কি ভৱিষ্যদৰ্শী কাৰ্যসূচী আছে, কেনেকৈ এই নগাঁও লোকসভা সমষ্টিটোৰ ভৱিষ্যত উন্নয়নৰ কাৰণে কেনেকুৱা ধৰণৰ কাৰ্যসূচী আছে, কি কাম কৰিব খুজিছে, তেওঁলোকৰ ট্ৰেক ৰেকৰ্ড কি, এইবিলাক খোলাকৈ মুকলি মঞ্চত চিভিল ছ'চাইটিৰ পাৰ্টিচিপেশ্যন, মুকলিভাৱে তৰ্কত অংশগ্ৰহণ কৰিবৰ বাবে মই প্ৰত্যাহ্বান জনাইছোঁ প্ৰত্যেকজন প্ৰাৰ্থীকে। আহক তেওঁলোকে, মইতো আহিমেই। আমি নিজৰ নিজৰ দাঙি ধৰোঁ, জনসাধাৰণ থাকক, নিৰপেক্ষ ফৰামত, কোনো ৰাজনৈতিক দলৰ ফৰামত নহয়, মোৰ কংগ্ৰেছ দলৰ ফৰামত নহয়, নিৰপেক্ষ ফৰামত এই প্ৰাৰ্থীকেইজন আহক, ময়ো আহিম। আমি এটা মুকলি বিতৰ্কত অংশগ্ৰহণ কৰিম। মই মোৰ কথা ক'ম, মই মোৰ নগাঁও লৈ পেলাই মোৰ কি সপোন, কেনেকৈ মই এই নগাঁও সমষ্টিটোক আগুৱাই লৈ যাম, ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠী বৰ্ণ নিৰ্বিশেষে সকলোৰে কাৰণে কেনেধৰণে মই অৰ্থনৈতিক উত্তৰণৰ কাৰণে, সামাজিক উত্তৰণৰ কাৰণে, সাংস্কৃতিক উত্তৰণৰ কাৰণে মোৰ কি কাৰ্যসূচী, মই কেনেধৰণে কাম কৰিছোঁ, মোৰ ট্ৰেক ৰেকৰ্ড কি, এইবিলাক মই কওঁ। ঠিক তেনেকৈ বিজেপি দলৰ জনেও কওক তেওঁৰ ট্ৰেক ৰেকৰ্ড কি, তেওঁ কি কৰিব বিচাৰিছে, তেওঁৰ কাৰ্যসূচী কি, এইবিলাক কওক। AIDF-ৰ জনেও কওক, আমি কৰিম। কিন্তু এইটো কৰিবৰ কাৰণে মই এই মোৰ যিবিলাক প্ৰাৰ্থী আছে, মোৰ প্ৰতিদ্বন্দ্বী, তেওঁলোককো মই প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকো আহক। আমি আপোনালোকৰ উপস্থিতিত, চিভিল ছ'চাইটিৰ উপস্থিতিত তেওঁলোকৰ এটা মুকলি বিতৰ্কত অংশগ্ৰহণ কৰক, কাৰণ এইটো বেলেগ বেলেগ জেগাত হৈছে, চাউথ ইণ্ডিয়াতো হৈছে, বেলেগ বেলেগ জেগাত হৈছে, নগাঁৱতো হওক। আৰু সেইকাৰণে মই তেওঁলোককো কৈছোঁ, আপোনালোক আহক, আমি ক'ব লাগিব জনসাধাৰণক যে আমি কি কৰিব খুজিছোঁ।